হ্যালো গাইস, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে বিশেষকৈ এড্ৰি গ্ৰেড 3 আৰু গ্ৰেড 4 প্ৰাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ ভাল খবৰ দিছে আৰু আয়ুষ্মান কাৰ্ড সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ কথা তেওঁ আজি ফেচবুক লাইভযোগে ঘোষণা কৰিছে। তো বলকচোন চাওঁ তেওঁ কি কি কথা ক'লে। মই চিন্তা চৰ্চা কৰি আছোঁ, কিমান সফল হ'ব পাৰিম নাজানো। সৰ্বশিক্ষা অভিযান বা শিক্ষামন্ত্ৰী থাকোঁতে মই এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলোঁ যে অসমৰ শিক্ষকসকলে নিজৰ ভিতৰতে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰিব পাৰে। অৰ্থাৎ কোনোবাই ডিব্ৰুগড়ৰ পৰা ধুবুৰীত যাব খোজে, কোনোবাই ধুবুৰীৰ পৰা ডিব্ৰুগড়ত আহিব পাৰে, যদি দুইজন শিক্ষক সন্মতি প্ৰদান কৰে। আৰু তেনেকুৱা প্ৰচেষ্টাৰ ফলত বহু হাজাৰ শিক্ষকে নিজে বিচৰা জিলাখনলৈ আহিব পাৰিছে আৰু ইজনে সিজনৰ সহায়ক হৈছে। এই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো আৰম্ভ কৰিব পাৰোঁ নেকি? শিক্ষকসকলৰ বাবে যি ব্যৱস্থা সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিছোঁ, সেই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ বাবেও যদি ৰূপায়ণ কৰিব পাৰোঁ, অসমৰ বহু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীয়ে চৰকাৰৰ কোনো অসুবিধা নোহোৱাকৈ নিজে বিচৰা জিলাখনলৈ তেওঁলোকে ট্ৰান্সফাৰ ল'ব পাৰিব। ধৰি ল'লোঁ, শিলচৰৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তেজপুৰত কাম কৰি আছে, দৰং, তেজপুৰ বা বিশ্বনাথ চাৰিআলিৰ কোনোবা এজন কৰ্মচাৰীয়ে শিলচৰত কাম কৰি আছে। এতিয়া দুইজনে যদি কথা পাতি এটা মিউচুৱেল ট্ৰান্সফাৰৰ আমাক আবেদন কৰে, পাৰস্পৰিক বদলি আমি তাত কৰি দিলে চৰকাৰৰ কোনো অসুবিধা নহয়। কিন্তু এই ব্যৱস্থা শিক্ষকৰ ক্ষেত্ৰত আছিলে, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰত নাছিলে। কেনেকে কৰিব পাৰোঁ মই তাক ভাবি আছোঁ। তাৰ বাবে এটা পৰ্টেল লাগিব, আবেদনৰ প্ৰক্ৰিয়া লাগিব, সময়সীমা লাগিব, ইজনে সিজনৰ লগত কথা পতাৰ সুবিধা দিব লাগিব। কিন্তু তথাপিতো এই ব্যৱস্থাটো মই কৰাৰ বাবে চেষ্টা কৰি আছোঁ, চিন্তা কৰি আছোঁ, নিশ্চয় সফল হ'ব পাৰিম। 1,00,000 নিযুক্তিৰ প্ৰক্ৰিয়াক আগুৱাই লৈ গৈ অহাকালি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আমি শিক্ষা বিভাগত কেইবাটাও নতুন নিযুক্তি দিম। লগতে APDCL অৰ্থাৎ আমাৰ পুৰণা যি ASCB, আজিকালি আমি APDCL বুলি কওঁ, আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কৰ্পৰেশ্যন লিমিটেড, তেওঁলোকেও যোৱাকালি কেইবাটাও নিযুক্তি দিব। এই নিযুক্তি প্ৰদানৰ প্ৰক্ৰিয়াটো মই অংশগ্ৰহণ কৰিম। আজি এটা বিষয় উত্থাপন হৈছে যে আয়ুষ্মান ভাৰতৰ আমি প্ৰাইভেট নাৰ্ছিং হোমসমূহত, আগতে যেনেকে সকলো কাম প্ৰাইভেট নাৰ্ছিং হোমত কৰা হৈছিলে, আমি এটা নিয়ম কৰিছোঁ যে আয়ুষ্মান ভাৰতৰ গুৰুতৰ অসুখবিলাক, যিবিলাক আমাক হাৰ্ট ট্ৰান্সপ্লাণ্ট, কিডনী ট্ৰান্সপ্লাণ্ট, সেইবিলাক আমি প্ৰাইভেট নাৰ্ছিং হোমতো কৰিম, চৰকাৰী হস্পিটেলত কৰিম। কিন্তু প্ৰসৱ, সৰু সৰু প্ৰচিডিউৰ আমি প্ৰাইভেট নাৰ্ছিং হোমবিলাকতো খুলি দিয়াৰ বাবে চৰকাৰী চিকিৎসালয়সমূহে বিভিন্ন ধৰণে ক্ষতিৰ সন্মুখীন হৈ আছিল আৰু বহু সময়ত দুৰ্নীতিৰো বিশাল অভিযোগ আহিছিলে। সেইকাৰণে অসম চৰকাৰে এটা সিদ্ধান্ত লৈছে যে আয়ুষ্মান ভাৰতৰ কাৰ্ডত আমি সেইবিলাক বেমাৰহে নাৰ্ছিং হোমত যাব পাৰিম যিবিলাক ক্ৰিটিকেল, চৰকাৰী হস্পিটেলত সম্ভৱ নহয়। তেনেকুৱা আমি 300 প্ৰচিডিউৰ প্ৰাইভেট আৰু চৰকাৰী নাৰ্ছিং হোম দুয়োটাতে ৰাখিছোঁ। কিন্তু বাকী কামবিলাক আমি চৰকাৰী চিকিৎসালয়ত আমি কৰিম। কেঞ্চাৰৰ চিকিৎসা বি বৰুৱা কেঞ্চাৰ হস্পিটেলত কৰিম, গুৱাহাটী মেডিকেলত কৰিম, টাটা আৰু আমাৰ মাজত স্থাপিত হোৱা চিকিৎসালয়বিলাকত কৰিম। কিন্তু প্ৰত্যেকটো পৰ্যায়তে যদি আমি প্ৰাইভেট নাৰ্ছিং হোমবিলাকত সৰু সৰু বেমাৰৰ চিকিৎসাৰ কাৰণেও যাওঁ, তেওঁলোকে বেমাৰটোৰ চিকিৎসাৰ কাৰণে আয়ুষ্মান ভাৰতৰ কাৰ্ডখন লয়, কিন্তু লগত
আৰু বহুত অতিরিক্ত টকাও লয়। সরকারি হসপিটালত অন্তত এনে ঘটনা নহয়। সরকারি চিকিৎসালয় সমূহ শক্তিশালী করার বাবে লওয়া প্রচেষ্টার অংশ হিসাবে আয়ুষ্মান ভারতর এতিয়াৰ পৰা সকলো প্রসিডিউর প্রাইভেট নার্সিং হোমত নাথাকিব, গুরুতর অসুখবিলাকে প্রাইভেট নার্সিং হোমত থাকিব। এই কথাটোৰ কাৰণে আমি কোনো বেয়া পাব নালাগে। সরকারি হসপিটাল বিলাক সুদৃঢ় করা, ভাল করা আমার দায়িত্ব। আর যদি আমি সরকারি হসপিটাল বিলাক এৰি দিও, সুদৃঢ় নকরো, আর প্রাইভেট হসপিটালক যদি আমি বছরি 200-300-400 কোটি টাকা সরকারের পৰা দি থাকো, তেতিয়ালে এটা সময়ত আমার সরকারি চিকিৎসালয় বিলাক এক প্রকার মৃত্যুমুখী হয়ে পড়ব। মই ভাবো যে এই সরু সংশোধনটো আপোনালোক সকলে সহযোগিতা করব। পুনৰ এবাৰ ধন্যবাদ। অহাকালি ৰাতিপুৱা।